চাকলি জনে নো কি গঙ্গা গঙ্গা চিঞৰি আছে, মই কলে একো বুজি পোৱা নাই, সুধিবই লাগিব পাই তাই। অ পেহী, গঙ্গা আহি আছে নহয়। পাগলি তই বুজাই দেচোন মোক গংগা মানে নো কি, মই হলে বুজি পোৱা নাই অ, বুজা বুজা বুজাই দে মোক, বুজাই দিছো ৰব। সঁচা সঁচা লাগে জানা তোমাৰ সপোন পজা, মিছা মিছা লাগে জানা এৰি অহা কল্পনা। এতিয়াহে কথাটো বুজি পাইছো মই। ঐ পাগলি, মোকো লৈ যাবিচোন, অ মোকো লৈ যাবি, এৰি নাযাবি, মোৰো চাবলৈ বহুত মন আছে, অ এখন বহুত মন আছে, মোক লৈ যা না, তই নিবিনে মোক। সোনকাল কৰিব কিন্তু, যাওক যাওক লাগে যাওক। সোনকালে আহিব দেই, আহিম আহিম, তই ৰৈ থাকিবি। বিদ্যুতো নাহিলে আজি, অঁ সেইটো কলেজ ক্ষতি কৰা ল'ৰা নহয়, বিদ্যুতো বাদেই কংকিটো নাহিলে আজি। ঐ তহঁত কলেজৰ পৰা আহিলি? অঁ কলেজ নগ'লি যে আজি তই। মই আৰু আজি কলেজ যাম নে, আজিতো ছয় মে, পাহৰিলি? ছয় মে, তাতে কি হ'ল, ছয় মে ছয় মে আৰু, কিবা আছিলা নেকি আজি? তহঁতিও যে আৰু বৰ কথা পাহৰ। ঐ গম নাপাওঁ তহঁতি, আচৰিত কথা দেই, আজি দুটা বছৰ ধৰি অসমৰ ছবি গৃহত এখনো অসমীয়া ছবি অহা নাই, আৰু এতিয়া এখন আহিছে, তাকো তহঁতি নাজান। আজি তাৰ মানে ছয় মে গংগা ৰিলিজ হৈছে আজি। এতিয়া চা তহঁতে, আমি যেনেকৈ তোৰ হিন্দী চিনেমা চাবলৈ যাওঁ, তেনেকৈ আমি অসমীয়া চিনেমা চাবলৈ যাব লাগে, কাৰণ সেইটো হৈছে আমাৰ এটা থলুৱা উদ্যোগ। যেনেকৈ আমি থিয়েটাৰবোৰ চাবলৈ যাওঁ, তেনেকৈ অসমীয়া চিনেমা চাবলৈ যাব লাগে হলত, বুজিলি এতিয়া? ঐ এইবাৰ প্ৰস্তুতিবা থিয়েটাৰ চালোঁ নহয় মধুবালা, ঐ কি নাচ, বাদ দিয়াহে বাদ দিয়া, আল্টিমেট নাচিছে কিন্তু দেই। আৰু এটা কথা কি জানো তহঁতে, প্ৰস্তুতি প্ৰাসৰ বা আচলতে আমাৰ সকলোৰে আদৰ্শ হয়, তেওঁ যিবোৰ অভিনয় কৰে তাৰ মাজতে তেওঁক বহুত এটা এটা বাৰ্তা দিব যত্ন কৰে। আৰু তহঁতে মন কৰিবিচোন, তেওঁ মানে এগৰাকী নাৰীক ইমান সবল ৰূপত প্ৰতিনিধিত্ব কৰে যিটো চাই মোৰ বহুত বেছি ভাল লাগে। তেওঁৰ নাটক হওক, থিয়েটাৰ হওক, তেওঁৰ যিমান ছবি আছে সকলো মই আজিলৈকে চাইছোঁ। আৰু এটা কথা, তেওঁ যে অকল অভিনয় ভাল লাগে সেইটো নহয়, তেওঁ ব্যক্তিত্বটো চাবি, তেওঁ কামবোৰ চাবি, কিমান ভাল লাগে। আৰু আজি ইমান দিনৰ মূৰত তেখেতৰ এখন চিনেমা ৰিলিজ হ'ব, গতিকে মই চাবলৈ কিমান এক্সাইটেড হৈছোঁ, তহঁতক বুজাই ক'ব নাজাননে? সোনকালে বল, 2 বজাত ৰিলিজেই হ'ব এতিয়া। আৰে ৰ ৰ ৰ ৰ ৰ, আৰে আমি কিহত যাম, কেনেকৈ যাম? আৰে চাইকেলতে বল, বল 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 বল।